নমস্কাৰ পুনৰবাৰ আপোনালোক সকলোলৈকে মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছো আজিৰ মুখ্য বিষয়বস্তু হৈছে মূলাংক আৰু ভাগ্যাংক কি আপুনি যদি আপোনাৰ বিষয়ে বা আন কাৰোবাৰ বিষয়ে পুংখানুপুংখভাৱে জানিব বিচাৰে তেন্তে দুটা কনসেপ্ট জনাটো অতিকৈ প্ৰয়োজনীয় সেই কনসেপ্ট দুটা হৈছে মূলাংক আৰু ভাগ্যাংক মূলাংকৰ অন্য নাম হৈছে ড্ৰাইভাৰ নাম্বাৰ বা সাইকিক নাম্বাৰ বা কিং নাম্বাৰ সিমিলাৰলি ভাগ্যাংকৰ অন্য নাম হৈছে conductor number বা destiny number বা queen number এই মূলাংক আৰু ভাগ্যাংকৰ সহায়ত এজন ব্যক্তিৰ ব্যক্তিত্ব আৰু ফিউচাৰ প্ৰেডিকচন কৰা হয় এতিয়া আমি চাও মূলাংক আৰু ভাগ্যাংক কেনেকৈ ক্যালকুলেট কৰা হয় মূলাংক আৰু ভাগ্যাংক ক্যালকুলেট কৰিবলৈ হলে এজন ব্যক্তিৰ ডেট অফ বাৰ্থ জনাটো অতিকৈ প্ৰয়োজনীয় আমি জানো যে এটা ডেট অফ বাৰ্থত টোটাল তিনিটা কম্পোনেন্ট থাকে প্ৰথমটো হৈছে ডেট কোন দিনাখন মানুহজন জন্ম হৈছে নেক্সট মান্থ কোন মাহত মানুহজন জন্ম হৈছে নেক্সট ইয়াৰ কোন বছৰত মানুহজন জন্ম হৈছে এতিয়া আমি চাও এই ডেট অফ বাৰ্থৰ পৰা কেনেকৈ মূলাংক আৰু ভাগ্যাংক ক্যালকুলেট কৰিব পাৰি মূলাংক ক্যালকুলেট কৰিবলৈ হলে বাৰ্থ ডেটটোত থকা ডিজিট কিটা এড কৰিব লাগিব এড কৰি সিঙ্গল ডিজিটলৈ কনভাৰ্ট কৰিব লাগিব উদাহৰণস্বৰূপে আমাৰ এক্সাম্পলটোত বাৰ্থ ডেটটোত ডিজিট 0 আৰু 1 আছে যদি এই দুটা আমি এড কৰি দিও টোটাল ভ্যালু পাম 1 এটো হল সিঙ্গল ডিজিট নাম্বাৰ গতিকে এই ব্যক্তিজনৰ মূলাংকটো হল 1 সিমিলাৰলি ভাগ্যাংক ক্যালকুলেট কৰিবলৈ হলে ডেট অফ বাৰ্থত থকা প্ৰত্যেকটো ডিজিট এড কৰিব লাগিব এড কৰি সিঙ্গল ডিজিটলৈ কনভাৰ্ট কৰিব লাগিব উদাহৰণস্বৰূপে এই গোটে ডিজিট কিটা যদি আমি এড কৰো টোটাল ভ্যালুটো পাম 7 এটো হল সিঙ্গল ডিজিট নাম্বাৰ গতিকে এই ব্যক্তিজনৰ মূলাংক হল 1 and ভাগ্যাংক হল 7 এতিয়া আমি আৰু এটা উদাহৰণৰ জৰিয়তে মূলাংক আৰু ভাগ্যাংক ক্যালকুলেট কৰো আহক এই ডেট অফ বাৰ্থৰ মতে মূলাংক হ'ব 2 + 8 10 10 to হল ডাবল ডিজিট নাম্বাৰ এটুকু আমি সিঙ্গল ডিজিটলৈ কনভাৰ্ট কৰিব লাগিব গতিকে কি পাম 1 + 0 = 1 গতিকে এই ব্যক্তিজনৰ মূলাংকটো হল 1 নেক্সট আমি ক্যালকুলেট কৰিব লাগিব ভাগ্যাংক সো ভাগ্যাংকটো কেনেকৈ ক্যালকুলেট কৰিম গুটে কিটা এড কৰিব লাগিব 2 + 8 + 1 + 1 + 1 + 9 + 9 + 2 গুটে কিটা যদি এড কৰো টোটাল ভ্যালু পাম 33 এটো হল ডাবল ডিজিট নাম্বাৰ এটুকু আমি সিঙ্গল ডিজিটলৈ কনভাৰ্ট কৰিব লাগিব সো কনভাৰ্ট কৰিলে আমি ভ্যালুটো পাম 3 + 3 = 6 গতিকে এই ব্যক্তিজনৰ মূলাংক হল 1 আৰু ভাগ্যাংক হল 6 আশা কৰিছো এই ভিডিওটিৰ জৰিয়তে আপুনি যিকোনো মানুহৰ ডেট অফ বাৰ্থৰ পৰা মূলাংক আৰু ভাগ্যাংক ক্যালকুলেট কৰিব পাৰিব এইদৰে নিউমাৰলজি বা অংকশাস্ত্ৰৰ গোপন ৰহস্য জানিবৰ বাবে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে আনকো শেয়াৰ কৰিব আপোনাৰ যদি কিছু জানিবলগীয়া আছে আপোনাৰ বিষয়ে তেন্তে আপোনাৰ ডেট অফ বাৰ্থ আৰু অফিচিয়েল নেম মোলৈ সেন্ড কৰিব নেক্সট আমি চাম মূলাংক 1 ৰ পৰা মূলাংক 9 ৰ ব্যক্তিসকলৰ ব্যক্তিত্ব বা পাৰ্সোনালিটি কেনেকুৱা হয় ইয়াৰ বাবে কিছু অপেক্ষা কৰক ধন্যবাদ